কুঁহিয়াৰকুচি বাপুজী প্ৰাথমিক বিদ্যালয় আৰু সমাজ প্ৰগতি সংঘৰ সোণালী জয়ন্তী সম্পৰ্কে সাধাৰণ সভা সম্পন্ন। কুঁহিয়াৰকুচি বাপুজী প্ৰাথমিক বিদ্যালয় আৰু কুঁহিয়াৰকুচি সমাজ প্ৰগতি সংঘৰ 50টা বৰ্ষ পূৰ্ণ কৰা উপলক্ষে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে সোণালী জয়ন্তী উদযাপনৰ প্ৰস্তুতি অব্যাহত ৰাখিছে উদযাপন সমিতিয়ে। অহা 2024 বৰ্ষৰ জানুৱাৰী মাহৰ 20 আৰু 21 তাৰিখে অনুষ্ঠিত হ'ব সোণালী জয়ন্তী। আজি 18 আগষ্টত কুঁহিয়াৰকুচি বাপুজী প্ৰাথমিক বিদ্যালয়ৰ সভাগৃহত সোণালী জয়ন্তী উদযাপন সমিতিৰ সভাপতি ভূষণ চন্দ্ৰ ৰাজবংশী সভাপতিত্বত অনুষ্ঠিত হোৱা সভাত সোণালী জয়ন্তী সম্পৰ্কে বহুকেইটা গুৰুত্বপূৰ্ণ দিশ পৰ্যালোচনা কৰা হয়। সভাত কুঁহিয়াৰকুচি বাপুজী প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক কল্যাণ ৰাজবংশী, কুঁহিয়াৰকুচি সমাজ প্ৰগতি সংঘৰ সভাপতি ভূমিধৰ ৰাজবংশী, সম্পাদক পদু হাজৰিকা, উদযাপন সমিতিৰ উপসভাপতি মিনন্দ হাজৰিকা, উদযাপন সমিতিৰ সম্পাদক বন্তি হাজৰিকাৰ লগতে স্থানীয় ৰাইজ উপস্থিত থাকে। অভ্যৰ্থনা সমিতিয়ে অনুষ্ঠানখনি সাফল্যমণ্ডিত কৰিবলৈ সমূহ ৰাইজৰ উপস্থিতি আৰু সহায় সহযোগিতা কামনা কৰিছে। যিসকল মহান ব্যক্তিৰ আশা খুদিয়া প্ৰচেষ্টাত ওদালগুৰি জিলাৰ কুঁহিয়াৰকুচি অঞ্চলত কুঁহিয়াৰকুচি বাপুজী প্ৰাথমিক বিদ্যালয় আৰু সমাজ প্ৰগতি সংঘ নামেৰে দুটি অনুষ্ঠান জন্ম হৈছিল 1970 চনতে। সেই অনুষ্ঠান দুটিৰ এইবেলি সোণালী জয়ন্তী বৰ্ষ উদযাপনৰ কাৰণে সমূহ ৰাইজৰ সহায় সহযোগিতাৰ মাজত এটি প্ৰস্তুতি কৰা হৈছে। সেই প্ৰস্তুতি উপলক্ষে অহা 20 আৰু 21 জানুৱাৰী 2024 তাৰিখত এটি বৰ্ণাঢ্য কাৰ্যক্ৰমণিকাৰে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে এই অঞ্চলত আমি অনুষ্ঠান উদযাপন কৰিবৰ কাৰণে প্ৰয়াস কৰিছোঁ। আজি এই শুভ মুহূৰ্তত আজি সোণালী জয়ন্তী উদযাপন সমিতিৰ সন্মানীয় সভাপতি ভূষণ ৰাজবংশীদেৱৰ সভাপতিত্বত বন্তি হাজৰিকাৰ সম্পাদনাত এখনি সভা অনুষ্ঠিত হয় আৰু সভাত সমূহ ৰাইজৰ উপস্থিতিয়ে আমাক মোহিত কৰিছে আৰু সদাকৈ ৰাইজৰ সহায় সহযোগিতা কামনা কৰি আমি কৰিছোঁ। 2024 চনৰ 20 আৰু 21 তাৰিখ জানুৱাৰী আৰু মাঘ মাহৰ 5 আৰু 6 তাৰিখে বাৰ পৰিব শনিবাৰ আৰু ৰবিবাৰ, এই দুটা বাৰত এই দুটা তাৰিখত আমি উদযাপন কৰিব বিচাৰিছোঁ বিশাল আয়োজনেৰে। সেয়ে আমি সকলো হিতাকাংক্ষীক আমাৰ এই অনুষ্ঠানত সহযোগ কৰিবলৈ আমি আহ্বান জনাইছোঁ। সেই উপলক্ষে আজি আমি সাধাৰণ সভা এখন অনুষ্ঠিত কৰিছিলোঁ। এই সাধাৰণ সভাত বহুকেইটি গুৰুত্বপূৰ্ণ সমস্যা আলোচনা কৰি প্ৰস্তাৱ গ্ৰহণ কৰা হয়। সেই প্ৰস্তাৱমৰ্মে আগন্তুক আমি সোণালী জয়ন্তীৰ শুভক্ষণত ভালদৰে আগবাঢ়ি যাবলৈ আমি প্ৰয়াস কৰিছোঁ। নামফলাৰ পৰা সুদৰ্শন কলিতা ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।